চুলিখিনি বেয়া হ'ল নিশ্চয় চাগে দেখিছে ওলাব কাঠ আৰু লোহাৰে নিৰ্মিত হৈ দেখিছে ব্ৰিটিছৰ দিনৰ নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব সেয়েহে চেনেলটো আগবাঢ়ি যোৱাত অলপ সহায় হয় হেল্ল' গাইজ গুড ইভিনিং দেই কিন্তু ভিডিঅ'টো ৰাতিপুৱাহে পাব গুড মৰ্ণিং হ'ব তেতিয়া গুড মৰ্ণিং বুলি কৈছোঁ গুড ইভিনিঙো কৈছোঁ লগতে দেই এয়া ভাগিনক অকণমান ফুৰাই নগৈ ডেকা ল'ৰা আজিকালি ফুৰাব লাগে নহয় ক'ব নোৱাৰি ডেকা ল'ৰা মতিগতি ক'ত কি হয় ন সেইকাৰণে মাহীয়েকজনী লগত গৈ দিছোঁ তেল চেল ভৰাই গাড়ী পূৰা মানে ভৰ্তি কৰি ল'লোঁ গাড়ীও ভৰ্তি কৰি ল'লোঁ এইফালে গুণগুণ নেনা আমাৰ মিল্টন দাদা এইফালে গাড়ী ড্ৰাইভাৰ আহিলেও এতিয়া দেখুৱাম আপোনালোকক গৈ আছোঁ চৰি দেই নতুন ফ্ৰক নহয় কথাবোৰ উল্টা পুল্টা হয় মাফ কৰিব দেই আপোনালোকে আহি এয়া পালোহি আমাৰ ভাদৈ পাঁচআলি দোকান পোহৰ বন্ধ দেখোন কিয় বন্ধ জানেনে সপ্তাহটোৰ বৃহস্পতিবাৰে আমাৰ ভাদৈ পাঁচআলিখন বন্ধ থাকে কিন্তু দোকান মানে ফাৰ্মাচী আৰু হোটেল দোকানমান খোলা পাব আৰু যাতায়াত ব্যৱস্থাও খোলা পাব বাকী সকলো বন্ধ তেনেহ'লে আমাৰ যাত্ৰাটো আৰু আগুৱাই লৈ গৈ থাকোঁ তেনেহ'লে ভিডিঅ'টো আগলৈ চাই থাকোঁ আহি পালোহি এখন ভাদৈ পাঁচআলিৰ হাইস্কুল দেখিছে এয়া তিনি বাই বহি আছে আজিলৈকে কান্দি আছে তেওঁলোকৰ নাম জানে ৰহেদৈ আঘোণী বাই জানে দেই ক'ব শুনক আৰু এগৰাকীৰ নাম কি আৰু ভাদৈ এই আমাৰ পাৰ হৈ আহিলোঁ ভাদৈ এই বাই ভনী তিনিগৰাকী নাম ভাদৈ পাঁচআলি পাৰ হৈ তাৰপিছত আমি লাহে লাহে দিহিংপাটকাই অৰণ্যত এয়া সোমাইছোঁ বেয়া হ'ল নিশ্চয় চাগে দেখিছে কেঁকুৰা চুলিকেইডাল দাং খাই গ'ল কেলে ৰখিলা বান্দৰ ওলাব হে হাতী ওলাব মাজে সময়ে ওলাই যিহেতু ধানৰ দিন এনেকুৱা বাৰিষা দিনত নাপায় বাৰিষা দিনত ক'ৰবাত এটি দুটি হেৰি পাব বান্দৰ পাব হাতী নাপায় হ'লেও আৰু ডাঙৰীয়া পাব বুলি নমস্কাৰ কৰি আগবাঢ়ি যাব লাগে খুব বেছি 20 মিনিটৰ ৰাস্তা দিহিংপাটকাই মেইন গেট আজি নাযাওঁ দিহিংপাটকাই বেলেগ এদিন যাব লাগিব আজিতো বেলেগ এজেগা গৈ আছোঁ পটকৈ ইয়াতে পাই গ'লোঁ গেটখন চ' ফটো মাৰি যাওঁ বুলি সোমাই গ'লোঁ ক'লে মাহী ইয়াতে ফটো তুলি আছে আহিয়ে এইফালে কি আপোনাৰ সোঁহাতে এখন দিহিংপাটকাই গেট নতুনকৈ বনোৱা হৈছে তাৰপিছত এয়া চাওক দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যান 6 কিলোমিটাৰ দেখিছে আহি অৱশেষত এয়া লাহে লাহে সোমাই আহিলোঁ ডিগবৈ মিউজিয়ামলৈ বুলি এয়া লাহে লাহে এনেকৈ মিউজিয়াম চাব আহিছিলোঁ বন্ধ দেৰি হৈ গ'ল আৰু বাহিৰখন দেখুৱাইছোঁ আৰু আপোনালোকক যি পাৰোঁ অকণমান কাৰণ ঘৰৰ পৰা ওলাই আহোঁতেই দেৰি হৈ গ'ল সেইবাবে ডিগবৈ ব্ৰিটিছৰ দিনৰ পৰাই সংৰক্ষিত হৈ থকা কিছুমান প্ৰতিচ্ছবি আপোনালোকৰ আগত অকণমান দেখুৱাব চেষ্টা কৰিলোঁ এয়া চাওক হাতীয়ে তেলৰ টেংকিটো কেনেকৈ ইফালৰ পৰা সিফালে নিয়া মানে কাৰ্য কৰিছিলে তাৰপিছত এইখন হৈছে ৰিফাইনেৰী ভিতৰখন এয়া হৈছে চেনিটাৰী মানে যোদ্ধাৰুসকলৰ সমাধি ক্ষেত্ৰ তাৰপিছত এয়া অইল ফিল্ড পুৰণা ডিগবৈ সেয়া আৰু যিকণ পাৰোঁ দেখুৱালোঁ দেই এই ভিডিঅ'খন ভাগিনক কৰিব দিলোঁ দেই ভালদৰে শুনিবচোন কি কয় ৱৰ্ল্ড ৱাৰ 2 টাইমত ইয়াতে আমাৰ ইণ্ডিয়াৰ সৈনিকসকল এনেকৈ এইটো ভিতৰত এনেকৈ লুকাই আছিলে শুনিছে আপোনালোকে আৱাজ এতিয়া বৰ্তমান খণ্ডাহৰ বনি আছে চফাও কৰা নাই ওপৰলৈ যাবলৈ অকণমান ৰিক্সি কাৰণটো টিঙৰ হয়
মিউজিয়াম চাবলৈ আহোঁতে বহুতে পলম হৈ গ'ল, সেইবাবে গেট বন্ধ। তাৰপিছত ঘূৰি আহোঁতে এয়া এনেকৈ বাহিৰৰ পদূলি চোৱাকৈ ভিডিঅ' কৰিলোঁ। ধুনীয়াকৈ খোদিত কৰা আছে ৱালতে, কিদৰে শোধনাগাৰৰ পৰা তেল ওলায়, কিদৰে ৰিফাইন কৰা হয় তেল। এয়া ডিগবৈৰ আমাৰ অসমৰ চিন, বিহু নাচ। আৰু এইবোৰ আমাৰ বিহুৰ বাদ্যযন্ত্ৰ আছে, তাবলা আছে, গীটাৰ আছে, পেঁপা, তাল। এনেকৈ আছাম অইলৰ চিম্বল বনোৱা আছে এশিঙীয়া গড়ৰ সৈতে। আছাম দ্য লেণ্ড অফ ৰিড ৰিভাৰ এণ্ড ব্লু হিলছ। এইফালে হাঁহ আৰু ধনেশ পক্ষী, ফাৰ্ষ্ট ব্ৰিটিছ অফ মেকিং ইন 1902। সেয়া দেখা পাইছে এইবোৰ। এয়া গল্ফ কোৰ্চৰো হেৰি আছে, এইটো দা ষ্টিল তেল ৰিফাইন কৰা হৈছিলে ফাৰ্ষ্ট। মিউজিয়ামৰ পৰা ওলাই আহিলোঁ, ওলাই মিল্টনক বেলেগ এডোখৰ ঠাই দেখুৱাবলৈ আৰু ফুৰাবলৈ লৈ আহিলোঁ। বাংলো কাঠ আৰু লোহাৰে নিৰ্মিত, দেখিছে ব্ৰিটিছৰ দিনৰ বাংলো হয় দেই এইবিলাক। কম সময়ৰ ভিতৰতে মিল্টনক এইখিনিয়ে দেখুৱাব পাৰিলোঁ, লগতে ভিডিঅ'ৰ যোগেদি আপোনালোকৰ আগতো অকণমান শ্বেয়াৰ কৰিলোঁ। এয়া উভতাৰ পথত লোকেল শাক চব্জি, ঢেকীয়া আছে, মাটিকাদুৰি আছে। মাটিকাদুৰি নেকি? বাৰ্মি শাক, একদম নেচাৰেল লোকেল। কলমৌ, মেটেকা, ভেদাইলতা, কেঁকুৰা। কেঁকুৰা দেখিছে কেনেকৈ সজাত ভৰাই ভৰাই কামুৰিছিলে। কামুৰিব দেই। এয়া